Hey, শুনিছ নাই? এফালে এফালে। কি হলনো? গৈছো ৰব। তই বোলা মোৰ অভ্যাসটো পাহৰি গলি। মই বাৰু এতিয়া সেই মগডালতে পানী খাম নে? ঘটিটোত পানী খাই কিমান মজা লাগে মইহে বুজি পাওঁ। ঘটিটো কি হ'ল? তই যে মোক মগত পানী দিলি। আছে চাগে কেনিবা বিচাৰি ফুৰা নাই আৰু হাতত যি পাইছো তাকে লৈ আহিছো। যি পাইছো তাকে লৈ আহিলো। দেখিলা দেখিলা কথাবিলাক কেনেকৈ পাতল গৈ থৈ গুচি গ'ল দেখিলা। তই কি জানিবি ঘটিটোৰ কথা? হে ঘটিটো সাতাম পুৰুষীয়া ঘটি বুজিছ। ঘটিটোত পানী খালে মোৰ দেহাটো একেবাৰে হাত পৰি যায়। তই কি বুজি? I know a funny little man, as quiet as a mouse, who does a mischief that is done everybody's house. There no on every sees his face, and at will. কোৱা মা? পঢ়ি আছ? এই তই পঢ়াখিনি হোৱাৰ পিছত আমাৰ বৈৰাগী খুৰাহঁতৰ ঘৰ পৰা আহিবিচোন। কিয় মা? খুৰীয়েৰক মই মতা বুলি কবি। মানুহজনী বহুত দিন এপিনে অহাই নাই, ঢেৰ কাম গোট খাই গৈছে। হ'ব মা। তই এতিয়া পঢ় দেই, ভালদৰে পঢ়। পাৰিনে? কি? ঘটিটোৰ কথা সুধিছো। নাই পোৱা, বিচৰা নাই। চাবি কিন্তু দেই, ঘটিটো বৰ মৰমৰ। একেবাৰে সেই সাতাম পুৰুষীয়া ঘটি। হ'ব মই বিচাৰি থম। আপুনি চাগে ওলাই যাবই নহয় এতিয়া। কিয় সুধিলো? যোৱাত আপত্তি নাই, কিন্তু যলৈকে নাযাওক অলপ সোনকালে ঘূৰি আহিব। অকলে অকলে থাকি ঘৰখনত ভাল নহয়। মইতো আহোঁৱে বুজিছ। জ্ঞাতিবোৰ আছে, জ্ঞাতিবোৰৰ কাৰণে দেৰি হৈ যায়। চবকে সন্তুষ্ট কৰি আহিব লাগে নহয়। বাৰু হ'ব হ'ব দে। খুৰী, অ' খুৰী। কোন? সোমাই আহাচোন। তুমি ৰূপা? আপোনালোকে চাহ খাই আছে? তুমিও খাবা নেকি? নাই নাখাওঁ, মই খাই আহিছোঁ। আপুনি আজি গান গাবলৈ নাযায় নেকি খুৰা? মোক সুধিছ? যাম যাম কিয় নাযাম, যাওঁৱেই। দেৰিয়ে হৈছে মোৰ। এই মই আহোঁ দেই। তুমি পঢ়া। ঘটিটো চাই থবি কিন্তু। যাওঁ। ৰূপা বহাচোন। ইমান ৰাতিপুৱা আহিলা যে? আপোনাক মায়ে মাতিছে, ঢেৰ কাম আছে বোলে। হয় নেকি? হ'ব দিয়া, যাম বাৰু। মই আহোঁ দেই। যোৱা।
আশাৰে বাটত পাৰৰ ঠিকনা নাই মেলি দিলো না মোৰ আশাৰে বাটত পাৰৰ ঠিকনা নাই গালো বহু গীত জীবন নাটক নদীৰ ঢৌ চাই চাই শুনিবলে কোনো নাই শুনিবলে কোনো নাই মেলি দিলো না বিহীন কুবাল খুতা মেলি দিলো মোৰ কুলুঙানা বাটৰ সাৰথি নাই ভাবো মনে মনে কি জানিবা লগৰীয়া পাওঁ পিছে নাই নাই কোনোৱেই নাই আছো অকলে অকলে জীয়াই মেলি দিলো না মোৰ আশাৰে বাটত পাৰৰ ঠিকনা মেলি দিলো না কাম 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 কাইলৈ তোমালোক আহিবা কিন্তু দেই ময়ো আহিম হা তোমালোক আহিবা আই পানী অকমান খুৱাবনে দেখিছানে বাৰু মই জলপান গোটাই থৈছিলো তোমালৈ পাহৰিলোৱে বহা বহা জলপান খাইহে যাবা জলপানৰ কথা পাছত আগতে পানী অকনমান খুৱাকচোন লওকচোন পানী গতিটো দেখোন চিনাকি চিনাকি লাগিছে কিয় পানী খোৱা নাই যে খোৱা আকৌ খাইছো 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 নাযাবা দেই জলপান আনি আছো হ'ব হ'ব গতিটো এইখিনি কেনেকে পালে চুৰ কৰি আনি কোনোবাই ইয়াত বেচিলেহি নেকি নাই নাই এই পাগলীজনীৰে কাম হ'ব এইটো উৰহি গছৰ উলিয়াব লাগিব তুমি অন্যায় কৰিছা নাই কৰা কৰিছা নাই কৰা কৰিছা নাই কৰা মই নেখেলো যোৱা তোমাৰ লগত নাই নেখেলো মই তুমি হে আহিলা
মই এই কাগজখন চকু ফুৰাই আছিলোঁ মোৰ আকৌ অভ্যাসটো একদম বেয়া হৈ গৈছে বুজিছা ৰাতিপুৱাই যদি কাগজখন নেচাওঁ দিনটো কিবা মোৰ এই আধৰুৱা হৈ থকা নিচিনা লাগে হয় সদায় পঢ়ি থাকে যে পিছে একোডাল নাই সেই সদায় সেই একে খোপাই দল খোলা দল বাগৰা এইবোৰেই আৰু পিছে মানুহমুখত কিহে পাইছে জানো আমি সেইবোৰৰ ভুল নাপাওঁ দাদা এৰা তোমাক মই এইবিলাক কথা কৈ কি লাভ তুমি পিছে আমাৰ ঘৰলৈ বহুত দিন অহাই নাই মোৰ গাটো বৰ বেয়া হৈ থাকে দাদা বাইদেউ আছেনে আছে ৰ'বা মই মাতি দিছোঁ হেৰা শুনিছা চাহকাপ খাই লওক বাইদেউ পিছে মানুহটো আগৰ দৰে আছে নে সলনি হৈছে অলপ ক'তনো সলনি হ'ব বাইদেউ মোৰ নেজানো কেতিয়াবা কোন হয় হেৰা দে বৰ দিগদাৰ বুজিছ অৱশ্যে মোৰ তোৰলেহে বেয়া লাগে মাইনী তোৰ কি হৈছে মাইনী তেনেকুৱা কিয় কৰিছ ৰচোন কি হৈছে তোৰ কাপটো দে কি হৈছে তোৰ কিয় এনেকুৱা কৰিছ গাটো বৰ বেয়া লাগিছে বাইদেউ বেয়া লাগিছে কি হ'ব এতিয়া মাজনী কোৱা মা এই বেগেতে পানী গিলাচ লৈ আছোন বাকি দেচোন বাকি দে পানী এটুক খাই লচোন ভালকে খোৱা বোৱা নকৰাৰ কাৰণেতো এনেকুৱা হৈছে কাম বন কৰি থকা মানুহ কিবা কিবি খাই থাকিব লাগে আকৌ অকণমান ভাল পাইছনে হেৰা কি হৈছে চোৱাচোন কেনেকুৱাখন কৰি আছে মাইনী তই যে কাম কৰিব নালাগে বুজিছ কিবা এটা খাই পেলাই ঘৰলৈ যাগৈ নে কি কোৱা ঠিকে সেইটোৱে কৰা তই ভালকে খোৱা বোৱা কৰিবি সেইজনটো সদায় আহিবই তয়ো যদি বিচনা ল তহঁতৰ পাকঘৰ কেনেকে চলিব কি কৰিম বাইদেউ খাবলৈ নাপায় এনেকৈ এদিন মৰিব লাগিব তই এতিয়া সেইবিলাক কথা নকবিচোন বুজিছ তই এইখিনিতে এতিয়া বহ মই কিবা এটা খোৱা যোগাৰ কৰিম দেই যেনে তেনে পালোহি বচালা গাটো ইমান বেয়া লাগি আহিছে অকণমান বাগৰিয়াই দিওঁগৈ শুনিছনে ঐ মই আহিছো দুৱাৰখন খোল সোনকালে আহিলে ৰাতিপুৱা তই জানো কোৱা নাছিলি সোনকালে আহিবলৈ আহিলো আৰু মোৰ গাটো ভাল নাই একোৱে কৰিব পৰা নাই কি হৈছে হে চাওঁ তোৰ গাটো দেখোন জ্বৰ হে শুই দেচোন শুই দে
তই কিবা খালি নে নাই আপুনি একা খালো মই পদ্মেশ্বৰৰ ঘৰত গলো নহয় তাত গীত গাই থাকোঁতে ঘৈণীয়েকে এবাতি জলপান দিলে দৈ কি সোৱাদ দৈ বুজিছনে একেবাৰে তোৰ গোটেইখিনি খাই আহিলো নহয় হ'ব আপোনাৰ মোৰ দৈ বিতৰণটো শুনিবলৈ মন যোৱা নাই সময় আছে যদি মোৰ ওচৰতে অকণমান বহকচোন ৰচোন বাৰু মই আহি আছো ৰচোন মই হাত মুখকেইটা পখালি আহোঁ পদ্মেশ্বৰৰ ঘৰতহে জলপান খাবগৈ লাগেনে কেনেবা কৈ যদি নাই মানুহজনক কথাটো কৈ দিয়াই ভাল হ'ব কেনেবাকৈ গম পাব লাগিলে বৰ বেয়া কথা হ'ব তই খোৱা বোৱাৰ কথা একো নকলি যে মোৰ বাবে আজি আপোনাৰ ইমান মৰম লাগিল নে মৰমৰ কথা নহয় জুৰীয়া মানুহজনী তই একো নেখালে কেনেকে হ'ব কচোন কিবা এটা বনাই দিওঁ দে নালাগে মই মণ্ডলৰ লগত চাহ বিস্কুট খাই আহিছো চাহ বিস্কুট খায়েনো তই গোটেই ৰাতিটো কথা পিনে কি মোৰ কথা কৈ আছো হ'ব দে মই কেইটামান ভাতকে বনাই দিওঁ বুজিছ ইয়াতো দেখোন একোৱেই নাই কি ক'ত আছে দেখোন খালি চাউল এমুঠিও নাই যেন পাইছো ক'তো নাই কি কৰা যায় হেৰিও মাইনী ভাতলৈতো বহুত পলম হ'ব নহয় চাহ একাপকে আনি দিওঁ নে কি একো নালাগে কিয় আপুনি অকণমান বহকচোন কথা এটা কওঁ দে বহিছো দে অৱশ্যে তোৰ লগতো মোৰ এটা কথা আছিল কম বুলি ভাবিয়ে আহিছিল তোৰ অৱস্থাটো দেখিহে ক'বলৈ মন নগ'ল কি কথা মানে আমাৰ ঘটিটো বাৰু পদ্মেশ্বৰৰ ঘৰ কেনেকে পালো পদ্মেশ্বৰৰ ঘৈণীয়েকে দেখোন মোক সেই গতিটোতে পানী খাবলৈ দিলে ক'ৰবাত তই পেলাই থৈ আহিছিলি নেকি নে কাৰোবাৰ ঘৰত দি তই ঘূৰাই নানিলি ক আকৌ মুখলৈ কি ভেভা লাগি চাই আছ মই কাকো দিয়া নাই তেনেহ'লে কোনোবাই চুৰ কৰি নিলে নাই কোনেও চুৰ কৰা নাই তেতিয়াহ'লে এই সিহঁতৰ ঘৰত পালেগৈ কেনেকে মই দিছিলোঁ আচলতে মই সেইটো সিহঁতক বেছি দিছিলোঁ দিছিলি কি কলি তই মোৰ সেই আপুৰুগীয়া ঘটিটো সিহঁতক বেছি দিলি তাৰ বাদে মোৰ একো উপায় নাছিল 3 দিন 3 ৰাতি লঘোণে থকাৰ পিছত আপুনি যেতিয়া কোনো গুৰুত্ব নিদিলে খালি আপুনি নিজৰ কৰ্মতে মজি থাকিলে বীণা বাই গান গাই ঘূৰি ফুৰিলে মই তেতিয়া সেই সিদ্ধান্তকে ল'বলৈ বাধ্য হ'লো তাৰ বাহিৰে মোৰ আৰু কোনো উপায়
তই দুখ নকৰিবি তই দুখ নকৰিবি মাইনী আচলতে মই তোক বহুত কষ্ট দি আছো কি কৰিবি মই তোৰ অতীত বৰ্তমান সেইবিলাককে চিন্তা কৰিয়ে দিন কটাইছো আজি পৰ্যন্ত ৰাস্তাৰে বিনা বজাই ঘূৰি ফুৰিছো এই মানুহৰ মন জয় কৰিছো কিন্তু মই তোৰ মনটো জয় কৰিব নোৱাৰিলো মাইনী মই আচলতে তোক একো বুজিয়ে নাপালো মাইনী বিনাখনেই মোৰ জীৱন আজি তই কৈছ মোৰ ভোক লাগিছে কিন্তু মই ক'ৰ পৰা আনি দিম তোৰে এই ভোকৰ কথাটো ইমান দিনে মই বুজিয়ে নাপালো এই ভিতৰত এমুঠি চাউলো নাই সেইটোতো মোৰেই দুখ ঘটিটো বেচিব লগা হ'ল সেইটোতো মোৰেই দুখ মাইনী তোক আৰু মই লঘোনে থাকিবলৈ নিদিওঁ মই এই বিন বজোৱা হাত দুখনেৰে মই কৰ্ম কৰিম উপাৰ্জন কৰি তোক দুবেলা দুমুঠি সুখেৰে খুৱাম তোক কেতিয়াও মই লঘোনে থাকিবলৈ নিদিওঁ ভোক লাগিছে আশাৰে বাটত পাৰৰ ঠিকনা নাই গালো বহু গীত জীৱন নাটক নদীৰ